কুইন আইনজীবী আর তার পিছর জুনুকা জুনুকা দ্বিতীয় ছোৱালীজনী, এই দুজনেই লগ হওঁতে বাড়ি আহি, কিন্তু জুনুকা নোহোৱা হ'ল। তেতিয়া ময়ো ভাবিছোঁ আৰু নৱকান্ত বৰুৱাদেৱেও ভাবিছে যে এইটো কিয় লিখিলোঁ। কিয় বহুতো খেৰালি পূৰ্ণ পৰিল ক'ব নোৱাৰো। তাৰপিছত দ্বিতীয় ছোৱালীজনী মৃত্যু হ'ল। হোৱাৰ পিছত যেতিয়া আমি এই গানটো শুনো, তেতিয়া কিবা তিতা কলমেৰে লিখিছিলোঁ বা মই তিতা মাতেৰে গাইছিলোঁ, এইটো কিন্তু পিয়ৰ কবিতা, কোনো মিটাৰত কোনো গানৰ গৰ্তও নাই, এনেকে কৈছিল।
Thank you.